অসমৰ যি ল'ৰা ছোৱালীয়ে এই পদবিলাকত এপ্লাই কৰিব পাৰিব এপ্লাই কৰিবলৈ হ'লে এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব বয়সৰ সময়সীমা কিমানৰ পৰা কিমানলৈকে দিয়া হ'ব কেতিয়াৰ পৰা এপ্লাই হ'ব টুটেল ভেকেঞ্চি কিমান মুকলি কৰা হ'ব সকলো তথ্য ভিডিঅ' যেতিয়া ফুল ইনফৰ্ম আপোনালোকক জনাবলৈ বিচাৰিছো ছবিটোতো সম্পূৰ্ণৰূপে দিল্লী পুলিচ কনষ্টেবলৰ যি ৰিক্ৰুইটমেণ্ট ৰুলৰ বাবে যিখন নটিফিকেশ্যন আহিছে সেইখন ফাইনেলি আহি গৈছে আঠাইছ নৱেম্বৰ দুহেজাৰ চৌবিশত আৰু সেই নটিফিকেশ্যনত কি উল্লেখ আছে সকলো তথ্য ষ্টেপ বাই ষ্টেপ মই আপোনালোকক জনাম ছবিটোতো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদি আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিৰ ডেছক্ৰিপচনত দিল্লী পুলিচৰ ফালৰ পৰা যিখন অফিচিয়েল ৰিক্ৰুইটমেণ্ট শ্বডলৰ বাবে যিখন নটিচ আহিছে সেই নটিছৰ ভিতৰত ডেছক্ৰিপশ্যনত দিয়া আছে গৈ পিনে আপোনালোকে নিজেও সকলো তথ্য আপোনালোকে চেক কৰি ল'ব পাৰিব আৰু যদি আপোনালোকে আমাৰ হোৱাটছআপ এণ্ড টেলিকাম গ্ৰুপত যদি আপোনালোকে জইন হৈ আছে তেতিয়াহ'লে ইতিমধ্যে এই নটিফিকেশ্যনখন আপোনালোকক আমি হোৱাটছআপ এণ্ড টেলিকাম গ্ৰুপত আপোনালোকক দি দিয়া হৈছে যদি জইন হ'ব বিচাৰে জইন হওক ভিতৰত ডেছক্ৰিপশ্যন লিংক দিয়া আছে দেলহী পুলিচ কনষ্টেবল ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ড ফাইভ দুহেজাৰ চৌবিছ আৰু দুহেজাৰ পঁচিছ বৰ্ষৰ বাবে এইখিনি পদ মুকলি কৰা হ'ব এই পদবিলাক ফাৰ্ষ্ট টাইম ৰিটাৰ্ণ এক্সাম চি বি টি এছ এছ চি ফালৰ পৰা কণ্ডাক্ট কৰা হয় যদি এই পদবিলাকৰ ৰিটাৰ্ণ এক্সামৰ কাৰণে যদি আপোনালোকে এতিয়াৰ পৰা ভাবিছে তেতিয়াহ'লে আপোনালোকৰ বাবে এখন বেচ বুক লৈ এখন নাম হৈছেন পাব্লিকেশ্যন ইয়াতে দুহেজাৰ তেইছত যিখিনি এছ এছ চি দিল্লী পুলিচৰ এক্সাম হৈছিলে তাতে যি যি এক্সামৰ কুৱেশ্যন এনচুৱাৰ আহিছিলে টি চি এছৰ ফালৰ পৰা যিখিনি আপোনালোকৰ এক্সামৰ কুৱেশ্যন এনচোৱাৰ পি ৱাই কিউ আহিছিলে সেইখিনি কুৱেশ্যন এনচোৱাৰ চল্ভ

বুক কেইখনত আপোনালোকে যিখন দিল্লী পুলিচৰ ফালৰ পৰা অফিচিয়েল ৰিক্ৰুইটমেণ্ট ৰুলৰ বাবে আহিছে সেইখন মই আপোনালোকক চাইডত দেখাই দিছো ইয়াতে উল্লেখ কৰিছে যে কিছুমান পইণ্টত উল্লেখ কৰিছে ইয়াতে আপোনালোকৰ এক্সাৰ্ভিচমেন বিলাকৰ কাৰণে ৰিজাৰ্ভেশ্যন থাকিব আৰু লগতে প্ৰত্যেক বছৰ জানুৱাৰী মাহতে দিল্লী পুলিচৰ পদ মুকলি কৰা হ'ব এই নটিফিকেশ্যনখনত এই বিষয়ে লিখা আছে প্ৰত্যেক বছৰ জানুৱাৰী মাহতে দিল্লী পুলিচৰ নতুন কৰা হ'ব বুলি এই নটিফিকেশ্যনখনত উল্লেখ আছে ডিপাৰ্টমেণ্ট নেম ষ্টাফ কমিশ্যন এছ এছ চি ফালৰ পৰা এইখিনি পদ মুকলি কৰা হ'ব ইতিমধ্যে আপোনালোকে গম পাইছে এপ্লাই প্ৰচেছ অনলাইন মাধ্যমত এপ্লাই কৰিব লাগিব এপ্লাই লাষ্ট ডেট এপ্লাই লাষ্ট ডেটটো ইতিমধ্যে যিখন এমেণ্ডেণ্ট আহিছে যিখন আপোনালোকৰ ৰিক্ৰুইটমেণ্ট শ্বেডিউল আহিছে তাতে কোনো ধৰণৰ এপ্লাই ডেটৰ বা এপ্লাই লাষ্ট ডেটৰ উল্লেখ নাই টুটেল ভেকেঞ্চি বহুত ভেকেঞ্চি খালী হৈ আছে ফৰ্টি টু থাউজেণ্ড প্লাছ ভেকেঞ্চি খালী হৈ আছে কিন্তু তাতে সকলো ভেকেঞ্চি নাহে তাতে বহুত ভেকেঞ্চি ৰিজাৰ্ভেশ্যন থাকে তাৰে আপোনালোকৰ ফ'ৰ থাউজেণ্ড মান ভেকেঞ্চি আহিব চাৰি হেজাৰমান ভেকেঞ্চি আহিব বুলি আপোনালোকে ধৰি লওক পোষ্ট নেম কনষ্টেবলৰ কাৰণে এইখিনি ভেকেঞ্চি মুকলি কৰা হ'ব তাৰপৰা নেক্সট আপোনালোকৰ হৈছে চেলাৰী ইয়াতে চেলাৰী একৈছ হাজাৰ সাতশৰ পৰা ঊনসত্তৰ হেজাৰ এশ টকালৈকে আপোনালোকে চেলাৰী পাব অফিচিয়েল ৱেবছাইটৰ নাম হৈছে দেলহী পুলিচ ডট জিঅ' ভি এপ্লাই কৰিব লাগিব আপোনালোকে নটিচ আহিছে আমিম্বৰ তাৰিখে আহিছিলে কিন্তু আমি ঊনত্ৰিছ নৱেম্বৰ তাৰিখে নটিফিকেশ্যনখন পাইছো আৰু এপ্লিকেশ্যন ষ্টাৰ্ট ডেট তাতে নটিফিকেশ্যনখনত উল্লেখ কৰা মতে জানুৱাৰী মাহতে আহিব বুলি তাতে উল্লেখ কৰিছে প্ৰত্যেক বছৰে জানুৱাৰী মাহতে আহিব বুলি কৈছে আৰু এই ভেকেঞ্চিখিনিও আপোনালোকে জানুৱাৰী মাহৰ দুহেজাৰ পঁচিছতে আপোনালোকে দেখিবলৈ পাব যদি জানুৱাৰী মাহৰ পৰা এপ্লাই হয় তেতিয়াহ'লে লাষ্ট ডেট হ'ব ফেব্ৰুৱাৰী মাহলৈকে এইটো বিষয়ে আপোনালোকে গম পালে হাণ্ড্ৰেড পাৰ্চেণ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট কনফাৰ্মেশ্যন হৈ গৈছে যে আপোনালোকৰ দেলহী পুলিচৰ ফালৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্ট ভেকেঞ্চি আহিবই জানুৱাৰী নহ'লে ফেব্ৰুৱাৰী মাহত নেক্সট হৈছে দেলহী পুলিচ কনষ্টেবল এইজ লিমিট ইয়াতে মিনিমাম এই যো বছৰ হ'ব লাগিব এপ্লাই কৰিব পাৰিব লগতে চি এম অলপ তিনি বছৰ আৰু লগতে যোনসকল কেণ্ডিডেট এক্স চাৰ্ভিচমেন হয় তেওঁলোকৰ কাৰণে তিনি বছৰ দিয়া হ'ব কিন্তু যিসকল কেণ্ডিডেট ইণ্ডিয়ান আৰ্মি এক্স চাৰ্ভিচমেন যিখিনি আপোনালোকৰ অগ্নিবিৰ এক্স চাৰ্ভিচমেন ফাৰ্ষ্ট বেচৰ কেণ্ডিডেট হয় তেওঁলোকৰ কাৰণে ফাইভ বছৰ দিয়া হ'ব তাৰপৰা নেক্সট হৈছে দিল্লী পুলিচ কনষ্টেবল এডুকেচন কোৱালিফিকেশ্যন এণ্ড ভেকেঞ্চি ডিটেইলছ ইয়াতে পোষ্ট নেম কনষ্টেবলৰ কাৰণে ভেকেঞ্চি মুকলি কৰা হ'ব ট'টেল ভেকেন্সি মিনিমাম আপোনালোকে ধৰি লওক প্ৰায় ফ'ৰ থাউজেণ্ড ভেকেঞ্চি আহিব বুলি আপোনালোকে ধৰি লওক কোৱালিফিকেশ্যন টুৱেলভ পাছ কৰিব লাগিব আৰু লগতে ইয়াতে টেন পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন এক্সাব্লিছমেণ্টবিলাকৰ কাৰণে থাকিব বুলি ইয়াতে উল্লেখ আছে ইয়াতে কোৱালিফিকেশ্যন টেন প্লাছ টু হাই ছেকেণ্ডেৰী পাছ কৰিব লাগিব আৰু লগতে আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব যদি আপোনালোকৰ এতিয়ালৈকে বৰ্তমান ড্ৰাইভিং লাইচেঞ্চ নাই তেতিয়াহ'লে আপোনালোকে বনাই লওক কাৰণ এই পদত এপ্লাই কৰিবলৈ হ'লে আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰিব লাগিব লগতে ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব এই বিষয়ে আপোনালোকে গম পালে এই পদবিলাকৰ চিলেকশ্যন প্ৰচেছ দিল্লী পুলিচ কনষ্টেবল চিলেকশ্যন প্ৰচেছ ফাৰ্ষ্ট টাইম হ'ব ৰিটাৰ্ণ এক্সাম চি বি টি তাৰপৰা ফিজিকেল ইফিচিয়ে টেষ্ট তাৰপৰা ফিজিকেল মেজাৰমেণ্ট টেষ্ট হ'ব তাৰপৰা ডকুমেণ্ট ভেৰিফিকেশ্যন তাৰপৰা একেবাৰে শেষত মেডিকেল একজামিনেশ্যন টেষ্ট অনুষ্ঠিত হ'ব হাউ টু এপ্লাই দিল্লী পুলিচ কনষ্টেবল ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ড ফাইভ যদি আপোনালোকে এই পদবিলাকত

লাগিব আৰু যিখন দিল্লী পুলিচ কনষ্টেবল ৰিক্ৰুইটমেণ্ট ৰুলৰ বাবে আহিছে সেইখন নটিফিকেশ্যন যদি আপোনালোকে চেক কৰিব বিচাৰে ইয়াতে ক্লিক কৰি আপোনালোকে চেক কৰি ল'ব পাৰিব যদি ভিডিঅ'টো ভাল পালে সকলো কেণ্ডিডেটকে যাতে আপোনালোকে ভিডিঅ'টো চেক যাতে সকলোৱে গম পাবজিলা বাই জে হিন্দন জয় এখন ধন্যবাদ